বন্ধু বাতৰি হৈতে ষ্টুডিঅত মই ভাৰ্গৱ দৰা আৰু এই মুহূৰ্তত দিবলৈছে হুকাবহ খবৰ। বাক্সাৰ মুছলপুৰত সংঘটিত হৈছে এক অঘটন। 13 বছৰীয়া এটি কিশোৰ সন্ধানহীন হৈছে গা ধুবলৈ গৈ। সবিক জনাই আছো এই মুহূৰ্তত টাইম এইটৰ দৰ্শকক। স্লুইচ গেটত গা ধুবলৈ গৈ সন্ধানহীন হৈছিল ছাত্ৰ, তাৰ পাছতে কৰুণ মৃত্যু খাবতি লৈছে 13 বছৰীয়া ছাত্ৰই। সপ্তম শ্ৰেণীৰ ছাত্ৰ দেৰ হাছাত স্বৰ্গীয়াৰীৰ মৃত্যু হৈছে। চিৰিজবাৰী স্লুইচ গেটত গা ধুবলৈ গৈছিল 2 ছাত্ৰ। মৃত ছাত্ৰগৰাকীৰ ঘৰ বাক্সাৰ বেতবাৰীত বুলি জানিব পৰা গৈছে আৰু কৰুণ মৃত্যুক সাৱটি লৈছে ছাত্ৰগৰাকীয়ে। আৰু আন এগৰাকী ছাত্ৰক জীৱন্তে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে স্থানীয় ৰাইজে, কিন্তু আনজন ছাত্ৰৰ কৰুণ মৃত্যু হৈছে। আৰু ছাত্ৰগৰাকীৰ মৃত্যুক লৈ অঞ্চলজুৰি এতিয়া শোকৰ ছাঁ। প্ৰথম অৱস্থাত ছাত্ৰগৰাকী সন্ধানহীন হৈ আছিল, তাৰ পাছতে কিছু সময়ৰ পিছতে ছাত্ৰগৰাকীৰ মৃতদেহ উদ্ধাৰ কৰা হয়। বাক্সাৰ মুছলপুৰত সংঘটিত হৈছে এই হোকাবহ ঘটনা। এই মুহূৰ্তত আমি তো দৰ্শকক জনাই আছো কৰুণ মৃত্যু খাবতি লৈছে এজন ছাত্ৰই, যিজন ছাত্ৰই স্লুইচ গেটত গা ধুবলৈ গৈছিল। সপ্তম শ্ৰেণীৰ ছাত্ৰ দেৰ হাছাত স্বৰ্গীয়াৰী। দেৰ হাছাত স্বৰ্গীয়াৰীক মৃত্যু হৈছে, বয়স আছিল 13 বছৰ। আৰু আনজন ছাত্ৰ জীৱন্তে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে স্থানীয় ৰাইজে, কিন্তু কৰুণ মৃত্যুক সাৱটি লৈছে আনজন ছাত্ৰই। মৃত ছাত্ৰগৰাকীৰ ঘৰ বাক্সাৰ বেতবাৰীত বুলি জানিব পৰা গৈছে। এই মুহূৰ্তত মন্তব্য আছে, সেই মন্তব্য শুনাই ল'ব বিচাৰিছো টাইম এইটৰ দৰ্শকক। একেলগে স্কুলত পঢ়া আছিল, লগৰ লগত গৈছিল, তাৰমানে লগৰ লগত যোৱাৰ পিছত তাৰপিছত গা ধুব গৈছিল। গা ধোৱাৰ পিছত তাৰমানে গা ধোৱাৰ পিছত কি হ'ল, তাৰমানে তাহোন দুজনে গা ধোৱাৰ পিছত দুজনৰ তাৰমানে গেটত কোনোবা চুইচ গেট আছিল বোলে চিৰিজবাৰীত, তাতে গা ধোৱাৰ পিছত গা ধোৱাৰ পিছতে তাৰমানে এটাটো তাৰমানে বাচি গ'ল, এটাটো তাৰমানে এতিয়া চিৰিয়াছে হৈ আছে, তাৰমানে এতিয়া কি হ'ব এইটো নাজানো। কি নামটো কি? দেৰাচাল স্বৰ্গীয়াৰী। কিহত পঢ়ি আছিলে? ক্লাছ 7। ঘৰ এনেতো তাৰ ঘৰ চিমলা বেতবাৰী, তাৰপিছত এতিয়া মছলপুৰতে থাকে, মছলপুৰ আমবাৰী। এতিয়া মেডিকেল আনিছে? মেডিকেলত আছে, মছলপুৰ মেডিকেল। কোন পুলিচে আনিছে? পুলিচে আনিছে আছে আমাৰ ৰবি বৰ চিভিল হস্পিটেল দেৰাচাৰ বড়ো। 14 বছৰ হোৱা ল'ৰা চাছপেক্ট কৰা গৈছে যে পানীত পৰা বুলি। গতিকে আমি ইয়াতে অহাৰ পিছত চোৱাতে তাৰ ৰেচপিৰেশ্যন নাই, বি পি পালছ ৰেকৰ্ডেবল নহয়, আৰু তাৰ যোনটো আমি চেষ্ট CBS একো তাৰমানে হাৰ্ট চাউণ্ড একো নাই, গতিকে ব্ৰড ডেথ বুলি ডিক্লেয়াৰ কৰা গৈছে।